নমস্কাৰ বন্ধুসকল, ৱেলকাম টু ইউটিউব চেনেল। বন্ধুসকল, ইতিমধ্যে গম পাইছে আপোনালোকৰ সাধাৰণতে অসম চৰকাৰৰ সাধাৰণতে 32,689 পষ্টৰ ভিতৰত আপোনালোকৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ ভেকেঞ্চি কিমান মুকলি হ'ব আপোনালোকে গম পাইছে নেকি? বন্ধুসকল, বহুত বহুত ভাল খবৰ, 10,000ৰ ওপৰত ভেকেঞ্চি মুকলি হ'ব, 10,000ৰ ওপৰত ভেকেঞ্চি মুকলি হ'ব কেৱল গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ ভেকেঞ্চিতে। 10,000মান ভেকেঞ্চি প্লাছ ভেকেঞ্চি মুকলি হ'ব, এইটো হৈছে আপোনালোকৰ সাধাৰণতে গ্ৰেড থ্ৰী ভেকেঞ্চি মুকলিব, 7,000 কিবা ভেকেঞ্চি মুকলিব, গ্ৰেড ফ'ৰতো 4,000 কিবা ভেকেঞ্চি মুকলিব, গোটেইকেইটা মিলি গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ ভেকেঞ্চি মিলি আপোনালোকৰ ভেকেঞ্চি মুকলি হ'ব, আপোনালোকৰ 12,012 ভেকেঞ্চি মুকলি হ'ব। তাৰে ভিতৰত আকৌ আছে আপোনালোকৰ পঞ্চায়তৰ গ্ৰামাণ বিভাগত ভেকেঞ্চি আছে, তাৰে 1,176 ভেকেঞ্চি মুকলি হ'ব। তেনেহ'লে ইফালে সাধাৰণতে গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ ভেকেঞ্চি মিলি 12,012 ভেকেঞ্চি মুকলিব, আৰু ইফালে পঞ্চায়তৰ গ্ৰামাণ বিভাগত গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ ভেকেঞ্চি মুকলিব। সেইটো কেৱল ছিলেকশ্যন প্ৰচেছটো মই জনাই দিম, আৰু গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ ছিলেকশ্যন প্ৰচেছটো জনাই দিম, কিমান ভেকেঞ্চি মুকলি, এপ্লাইটো কেতিয়াব, ফুল ডিটেইলছ আপোনালোকক কেতিয়া ভিডিঅ'ৰ জৰিয়তে জনাই দিম। বন্ধুসকল, গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ ভেকেঞ্চি মিলি আপোনালোকৰ 12,012 ভেকেঞ্চি মুকলি হ'ব, আৰু আপোনালোকৰ সাধাৰণতে বিশেষকৈ এডিয়াৰ নিচিনাকৈ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ কেৱল 12,012 ভেকেঞ্চি মুকলিব, আৰু পঞ্চায়তৰ গ্ৰামাণ বিভাগত 1,176 ভেকেঞ্চি মুকলি হ'ব। তাৰে ভিতৰত তেৰ হাজাৰ এশ ভেকেঞ্চি, প্ৰায় সাধাৰণতে 13,100 ভেকেঞ্চি মুকলিব, 13,000 প্লাছ ভেকেঞ্চি মুকলিব কেৱল অসম চৰকাৰৰ 32,000 নিযুক্তিৰ ভিতৰত, 13,000 প্লাছ ভেকেঞ্চি গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ ভেকেঞ্চিতে মুকলি হ'ব। বন্ধুসকল, ইয়াৰ ছিলেবাছটো আপোনালোকে গম পাইছে, সাধাৰণতে মেথছ, ৰিজনিং, ইংলিছ আৰু জি কে চাৰিটা ছাবজেক্ট আপোনালোকে এতিয়াৰ পৰা প্ৰিপাৰেশ্যন কৰি থাকক আপোনালোকে, কাৰণ প্ৰিপাৰেশ্যন নকৰিলে আপোনালোকে কেতিয়াও চাকৰি পাব নোৱাৰে। চাৰিটা ছাবজেক্ট আপোনালোকে প্ৰিপাৰেশ্যন কৰি থাকক। বন্ধুসকল, আপোনালোকৰ সাধাৰণতে এই 32,000 নিযুক্তিৰ ভিতৰত এইটো সাধাৰণতে লাষ্ট চান্স ক'বলৈ গ'লে এইটো সাধাৰণতে চান্স কেতিয়াও নেহেৰাব, কাৰণ এইটো চান্স গ'লে কিন্তু কেতিয়াও সাধাৰণতে চাকৰি পোৱাটো আশা নাৰাখিব বন্ধুসকল, কাৰণ ইয়াৰ পিছত ভেকেঞ্চিমান নাহিব পাৰে। 1,25,000ৰ ভিতৰত এই সাধাৰণতে 32,689 পদহে খালী আছে, তাৰ পিছত অসম চৰকাৰে লাহে লাহেকৈ চাকৰি দিয়া হ'ব। বন্ধুসকল, ইতিমধ্যে গম পাইছে আপোনালোকৰ সেই 32,689 ভেকেঞ্চিৰ ভিতৰত 13,000 প্লাছ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ ভেকেঞ্চি মুকলি হ'ব। এই ভেকেঞ্চিসমূহৰ আপোনালোকৰ এপ্লাই অনলাইনটো 10 ছেপ্টেম্বৰৰ পৰা সকলো ভেকেঞ্চিৰ এপ্লাই অনলাইন ষ্টাৰ্ট হৈ যাব। 8 পাছত এপ্লাই অনলাইন কৰিব পাৰিব গ্ৰেড ফ'ৰৰ, 10 পাছত এপ্লাই অনলাইন কৰিব পাৰিব গ্ৰেড ফ'ৰৰ, 12 পাছত এপ্লাই অনলাইন কৰিব পাৰিব গ্ৰেড ফ'ৰৰ, আৰু গ্ৰেড থ্ৰীত বি পাছ আৰু 12 পাছ চায়েন্স ষ্ট্ৰীমৰ পৰা, আৰু 10 ড্ৰাইভিং লাইচেঞ্চৰ বাবে কিছুমান ভেকেঞ্চি 10 পাছৰ পৰা এপ্লাই অনলাইন কৰিব পাৰিব। এডিয়াৰ নিচিনাকৈ সকলো ভেকেঞ্চিৰ কোৱালিফিকেশ্যন থাকিব, এডিয়াৰ নিচিনাকৈ সকলোৱে এপ্লাই অনলাইন কৰিব পাৰিব, 8 পাছ 10 পাছ 12 পাছ সকলোৱে এপ্লাই অনলাইন কৰিব পাৰিব। বহুত বহুত ভাল খবৰ, আৰু 13,000 প্লাছ ভেকেঞ্চি ইতিমধ্যে মুকলি হৈছে, আৰু এইটো সাধাৰণতে সকলোতকৈ ভাল খবৰ ক'বলৈ গ'লে, আৰু অসম চৰকাৰৰ সাধাৰণতে দ্বিতীয়খন গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ ভেকেঞ্চি নিযুক্তি কি পঢ়িব লাগিব, কিতাপ কি পঢ়িব লাগিব মই বিশেষকৈ জনাই দিম, কোনো টেনশ্যন নকৰিব। আপোনালোকে ভিডিঅ'টো অনুগ্ৰহ শ্বেয়াৰ কৰি দিব, চেনেলটো নতুনকৈ আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, যাতে প্ৰতিটো আপডেট যাতে দায়িত্ব সহকাৰে আপোনালোকক দিব পাৰোঁ, প্ৰতিটো জব ৰিলেটেড ভিডিঅ' মোৰ লেটেষ্ট লেটেষ্ট আপডেট যাতে আপোনালোকক দায়িত্ব সহকাৰে সকলো কাগজ দিবলৈ চেষ্টা কৰিম। আপোনালোকে কেৱল চেনেলটো ছাবস্ক্ৰাইব কৰিব, চেনেলটো ছাপোৰ্ট কৰিব।